নমস্কাৰ ফেচবুক আৰু ইউটিউবৰ বন্ধু বান্ধৱীসকল, আজি মই বেলেগ এটা টপিক লৈ আপোনালোকৰ মাজত আহিছোঁ। এখন ছবি আঁকিছোঁ মই সমাজৰ বাবে। বৰ্তমান সময়ত কিছুমান সৰু সৰু বাচ্চাবিলাকে, ল'ৰাবিলাকে মোবাইল লৈ খেলি থাকে বা মোবাইলৰ নিচাত পৰি গৈছে। সেই উদ্দেশ্যে বা অভিভাৱকৰ উদ্দেশ্যে মই এই ছবিটো বনাবলৈ যাই আছোঁ, যে ল'ৰা ছোৱালীবিলাকক মোবাইল নহয়, হাতত কিতাপ তুলি দিয়ক, তেতিয়াহে ভৱিষ্যৎ সুন্দৰ হ'ব বা নৱপ্ৰজন্ম আগুৱাই যাব পাৰিব। সেই উদ্দেশ্যে মোৰ স্ক্ৰীণত দেখা পাইছে মই এখন ৱাল পেইণ্টিং কৰিছোঁ। আপোনালোকে সজাগ হওক, আপোনালোকৰ ল'ৰা ছোৱালীবিলাকক সুশিক্ষিত কৰক, সেই উদ্দেশ্যে মোৰ এই ছবিটো আজি আঁকিছোঁ। তো যদি ছবিটো ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।